তেওঁ নিজে ফেচ কৰি ক'ব লাগিছে। আনি এইখিনি কথা ক'বলৈও তেওঁৰ সাহস নাই, ক্ষতি কৰিবই, এহেঁতটো আহিব নোৱাৰে। পতন তেওঁলোকৰ আজিকালি এতিয়া হাৰিবই, আজি পতন এইটো পতনৰ হেৰি, কিন্তু তেওঁলোকেতো বুজা নাই। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ভৱিষ্যৎবাণীয়ে তৰুণ গগৈ ভৱিষ্যৎবাণী কৰিছে ভৱিষ্যতে সৰ্বানন্দ সোণোৱাল চৰকাৰ পুনৰ শাসনলৈ আহিব নোৱাৰিব। ৰাজ্যখনৰ শেহতীয়া পৰিস্থিতি সংক্ৰান্তত গগৈয়ে এনে ভৱিষ্যৎবাণী কৰিছে। মই হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিব পৰা নাই, চন্দ্ৰমোহন পাটোৱাৰীয়ে দেখুওৱা চিঠিখন কেবিনেটৰ নহয়, অবৰ সচিবে লিখা পত্ৰকে দেখুৱাইছে চন্দ্ৰমোহনে, যোৰহাটত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ চেলেঞ্জ, তেওঁ যিখন কাগজ দিছে সেইখন পঢ়িলেই হ'ল, চন্দ্ৰমোহনে যিখন কাগজ দিছে, মইতো ডিচিশ্যনটো আনিবলৈ কৈছোঁ যিখন মানে কেবিনেট দিছে, চন্দ্ৰমোহন ডাঙৰীয়াই যিখন কাগজ দিছে তাতে লেখা আছে দেখোন, যিখন আণ্ডাৰ ছেক্ৰেটেৰীয়ে কি কয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ লিখিছে, সেইখনত কি কৈছে যিবিলাক ইণ্ডিয়ান চিটিজেন আছিল এট দি টাইম অফ পাৰ্টিশ্যন সেইবোৰো লিখিছে, হে সেইবিলাক এইটো বাদেও নহয় এতিয়াখিনি নহয় আৰু, তেওঁলোকৰ নাতি তাতি পুতি বুলিও লেখা নাই কথাটো। উল্লেখযোগ্য যে চন্দ্ৰমোহন পাটোৱাৰীয়ে সংবাদমেলত এখন পত্ৰ সাংবাদিকৰ আগত বিতৰণ কৰিছিল। এই পত্ৰযোগে কোৱা হৈছিল যে তৰুণ গগৈ কেবিনেটে হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিব বিচাৰিছিল, মোৰ কেবিনেটৰ সিদ্ধান্ত ৰাজহুৱা কৰক। কেতিয়া হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিবলৈ কৈছিল কেবিনেটে? আমি কি দিছোঁ মোৰ ছিগনেচাৰত সেইখনো মই তেওঁক ডিমাণ্ড কৰিছোঁ, কিয় তুমি চিঠিখন অকল উলিয়াইছা? চিঠিখনো মানে একেটাই কথাটো কৈছে, মই কথাটোৱে কৈছোঁ কেবিনেট ডিচিশ্যনটো তুমি আচল কেবিনেট ডিচিশ্যনটোহে, কেবিনেট ডিচিশ্যনটো তুমি উলিয়াই দিয়া। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ যোৰহাটত ইয়াক অস্বীকাৰ কৰিছে যদিও ইয়াৰ পূৰ্বে তেওঁৰেই কেবিনেটত থকা গৌতম ৰয়ে এনে সিদ্ধান্ত কেবিনেটত গ্ৰহণ কৰা হৈছিল বুলি দাবী কৰিছিল। যোৰহাটৰ পৰা ৰাজীৱ বৰা, DY365।